হাই ফ্ৰেণ্ডছ, হাই বন্ধুসকল, মই এটা ভিডিঅ' বনাই আছিলোঁ, কিন্তু ভিডিঅ'টো মানে লোড নহ'ল, ডিলেট হৈ গ'ল ভালকৈ। মই মানে গুৱাহাটী ষ্টেচনটো ভালকৈ সুন্দৰকৈ দেখাব ওলাইছিলোঁ, চাই লওক, বহুত ধুনীয়া। মানে মই ভিডিঅ'টো অলপমান ভিতৰত গৈ কিনে কৰিছিলোঁ, কিন্তু ওলাই অহাৰ লগে লগে ডিলেট হৈ গ'ল। আৰু ডিলেট মানে কি, ছেভ নহ'লে। আৰু মানে মই এতিয়া বহুত যাব লগা আছে দূৰ, মই মানে সোনকালে যাব লাগিব, সেইটো কাৰণে ভিতৰত এতিয়া আৰু নহ'ব, এইখিনিতে কৰিলোঁ। আৰু ভিডিঅ'টো বেছি বিশেষ চাই ভাল নাপাব আপোনালোকে, মই জানো, কাৰণ কিয় দৌৰা দৌৰিকৈ অকণমানেই এনেই বনাই কৰি দিলোঁ, কাৰণ এনেই আৰু ভিতৰত গ'লে ভাল লাগে লগাখিনি আপোনালোকে চালে ভাল পালে হয়। মই মানে এইখিনিতে উপায় নাই, চৰি। আৰু আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব, লগতে বেলটো প্ৰেছ কৰি দিব, তেতিয়া আৰু মোৰ নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব। মই মানে কি ক'ম, মোৰ নিজৰে বেয়া লাগি আছে, ইয়াৰ পৰা ভাড়াও লৈ যাব নোৱাৰিলোঁ, আৰু ভিতৰত কি সুন্দৰ পৰিৱেশবিলাক দেখাই ভিডিঅ'টো কৰি আহিছিলোঁ। এতিয়া মানে আপলোড দিব নোৱাৰিলোঁ, আপলোড দিয়াৰ আগতে মানে কাট খাই গ'ল যিটো, আৰু চৰি। জয় আই অসম, এইখিনিতে আজিলৈ এৰিলোঁ, ধন্যবাদ, বাই।